নমস্কাৰ বন্ধু বান্ধৱীসকল আজিৰ এই নতুন ভিডিঅ'টোলৈ তোমালোকক স্বাগতম জনাইছো আজিৰ এই ভিডিঅ'টোত আমি শিকিম যে কৰোনাৰ ভ্যাকচিন ললে যেটো ফাইনেল সাৰ্টিফিকেট পোৱা যায় কৰোনা ভ্যাকচিনৰ সেই সাৰ্টিফিকেটখন কি ধৰণৰে আমি কাৰ্ড হিচাপে উলিয়াব পাৰো অতি সহজতে আৰু ইয়াৰ এটা নেক্সট পাৰ্ট আহিব যেটোত মানে মই দেখুৱাম যে মোবাইলত কি ধৰণে কৰোনাৰ সেই সাৰ্টিফিকেটখন কৰোনা ভ্যাকচিনৰ সাৰ্টিফিকেটখন কাৰ্ড হিচাপে উলিয়াব পাৰি মোবাইলত আৰু মোবাইলত সেভ কৰি ৰাখিব পাৰি আজিৰ এই ভিডিঅ'টোত আমি কম্পিউটাৰত শিকিম যে কেনে ধৰণৰে কাৰ্ড হিচাপে উলিয়াব পাৰে আৰু হেতু আমি প্ৰিন্ট আউট উলিয়াই লেমিনেশন কৰি লৈ আমি লগত ৰাখিব পাৰো কাৰণ কাগজখন উলিয়ালেতো হয়তো কেতিয়াবা পানী পৰি হেতু নষ্ট হৈ যাব পাৰে বা মানে কাগজ হিচাপে লোৱাটো অলপ অসুবিধা হয় গতিকে হেতু যদি আমি ভোটাৰ আইডি বা পান কাৰ্ডৰ সিস্টেমত উলিওৱা যায় তেতিয়া হলে বহুত সুবিধা হয় গতিকে আহকচোন আমি আজি এই ভিডিঅ'টোত শেষলৈ চাও যে কেনে ধৰণৰে কাৰ্ড সিস্টেমত উলিয়াব পাৰি সাৰ্টিফিকেটখন প্ৰথমতে ফটোশ্বপটো ওপেন কৰি ল'ব তাৰ পিছত মই ইয়াতে এখন সাৰ্টিফিকেট ওপেন কৰি লৈছো তাৰ পিছত আপোনালোকে ক্ৰপ কৰিব লাগিব ক্ৰপ টুল দিলে ক্ৰপ দি ফেলাই ইয়াতে উইথ আৰু হাইট এই দুটা নোহোৱা কৰি দিব মানে 00 কৰিব তাৰ পিছত ইয়াতে PPI মানে পিক্সেল পাৰ ইঞ্চ 300 পিক্সেল পাৰ ইঞ্চ 300 তাৰ পিছত এই ইয়াতে যে দেখিছে ইয়াতে আৰু একমিনিট এই ভ্যাকচিনেশন ডিটেইলছ আমি ইয়ালৈকে প্ৰথম মানে ক্ৰপ কৰিব লাগিব ইয়াতে দুটা পাৰ্ট উলিয়াব লাগিব তাৰ পিছত ইয়াতে আমি এইখিনি না ক্ৰপ কৰি দিলো বাকি ডাইৰেক্ট আপুনি ওকে মাৰি দিও ওকে মৰাৰ পিছত ইমেজত যাব ইমেজত যাই ইয়াতে ইমেজ সাইজ দেখা পাইছে এই ইমেজ সাইজত গৈ ইয়াতে মিলিমিটাৰ সিলেক্ট কৰিব এই মিলিমিটাৰ সিলেক্ট কৰি ইয়াতে আপুনি প্ৰথম উইডথটো দিব 85 আৰু ইয়াতে হাইটৰ মিলিমিটাৰ হ'ব এটো আপোনাৰ 55 মিলিমিটাৰ আৰু ৰিজল্যুশন থাকিব 300 পিক্সেলছ পাৰ ইঞ্চ তাৰ পিছত ওকে কৰি দিব এটো অটোমেটিক গুছি যাব সাইড অপশন এয়া চাওক এটো অটোমেটিক মানে হেতু সাইজত গুছি গল মানে এটো কাৰ্ডৰ সাইজত গুছি গল তাৰ পিছত এতিয়া আপুনি ইয়াতে এটা বৰ্ডাৰ দিব লাগিব যদি বৰ্ডাৰটো নিদিয়ে কি হ'ব মই আপোনালোকক এতিয়া দেখুৱাই দিম আপুনি কন্ট্ৰল এন কৰি নতুন পেজ এখন ওপেন কৰি লল তাৰ পিছত চাব এইখন পেজ আপুনি যেতিয়া ইয়াতে প্ৰিন্ট আউট উলিয়াব আহিব চাও ইয়াৰে মানে এই কাৰ্ডখনৰ বৰ্ডাৰ কয় আপুনি কোন ফালেৰে কাটিব ইয়াতে এটো একো চিন নাই গতিকে সেইকাৰণে ইয়াতে এটা বৰ্ডাৰ দিব লাগিব বৰ্ডাৰ দিয়াৰ কাৰণে মানে শৰ্টকাট কি হল এম আপুনি এনেকা টানি দিয়ক টানি দিয়াৰ পিছত ইয়াতে এডিটত যাব এডিটত যোৱাৰ পিছত ইয়াতে ষ্ট্ৰোক আছে এই ষ্ট্ৰোকত যাব যাই উইথ 3 পিক্সেল কালাৰ ব্ল্যাক ওকে ইয়াতে এটা পিক্সেল এটা বৰ্ডাৰ আহি গল এই চাওক এই দেখিছে ন এয়া এটো আমি ডাঙি ফেলাই ইয়াতে যদি ফেলাই দিও হৈ গল এটো ইয়াতে ইয়াক এডজাস্ট কৰি লল এনেকে আৰু এই প্ৰিন্টাৰটো আপোনালোকে ফটো পেপাৰত উলিয়াব পাৰে যেটো কোডাক হওক বা VMS এনেকুৱা ধৰণৰ আহে তাতে উলিয়াই ফেলে লেমিনেশন কৰি ল'ব তাতে কোৱালিটিটো ভাল হ'ব বা আপোনালোকৰ যদি শপ আছে মানে অনলাইন শপ আছে গতিকে তাতেও হেৰি কৰিব পাৰে মানে কাস্টমাৰক সেইটো লেমিনেশন কৰি দিব পাৰে তাৰ পিছত এইটো আমি এবাৰ বেক কৰি মানে ইয়াৰে এটা ফাইল হৈ গল তাৰ পিছত আমি ইয়াৰে নেক্সট ফাইলটো মানে উল্টা পিঠিটো উলিয়াব লাগিব তাৰ পিছত আৰু ক্ৰপ টুল সিলেক্ট কৰিল সি মানে সিটো সিলেক্ট কৰিলে ইয়াতে শৰ্টকাট ভ্যাকচিনেশন ডিটেইলছ এইখিনি লগে ইয়াক এবাৰ ক্ৰপ কৰিব লাগিব তাৰ পিছত ডাবল ক্লিক আৰু ইমেজত যাব ইমেজ সাইজত ইয়াতে 85 হাইট 55 300 পিক্সেল ওকে অটোমেটিক এটো ৰিসাইজ হৈ গৈছে তাৰ পিছত ইয়াতে আকৌ তেনে ধৰণৰে এম সিলেক্ট কৰি ইয়াতে বৰ্ডাৰ দিব লাগিব এডিট তাৰ পিছত ষ্ট্ৰোক এটো অটোমেটিক সিলেক্ট থাকিব ওকে কন্ট্রোল ডি ফেলে ডি সিলেক্ট তাৰ পিছত ইয়াতে আপুনি ইয়াক ধৰি ডাঙি লৈ যায় ইয়াতে এডজাস্ট কৰিব লাগিব বাস এইখিনি বন্ধু বান্ধৱীসকল মাত্ৰ 2 বা 3 মিনিটৰ কাম এইখনতে আপুনি ইয়াতে কন্ট্রোল পি কৰি ইয়াতে প্ৰিন্ট আউট উলিয়াই ল'ব আৰু ফটো যেনেকৈ প্ৰিন্ট আউট উলিয়াই যিসকলে ভিডিঅটো চাইছে হয়তো তাৰে 99% জানা যে মানে ফটো কি ধৰণৰে প্ৰিন্ট কৰে ফটো পেপাৰত গতিকে ইয়াতে অপচন মেট সিলেক্ট কৰিছে হাই কালাৰ ওকে মাৰি দিয়ক প্ৰিন্ট দিয়াৰ লগে লগে আপোনাৰ প্ৰিন্টাৰত এইটো প্ৰিন্ট ডায়লগ অপচন হ'ব তাৰপিছত প্ৰিন্ট হৈ যাব কাৰ্ডখন আৰু এইটো আপুনি ইয়াৰ পৰা কাটি লৈ ধুনিয়াকে যেতিয়া প্ৰিন্ট ওলাৰ পিছত এইফালেৰে এনেকৈ ধুনিয়াকে কাটি গোটেইখিনি কাটি এনেকৈ কাটি ইয়াক মাজেদি ভাঁজ কৰি তাতে লেমিনেশন পেপাৰত সোমাই দি লেমিনেশন কৰি দিলেই হ'ল আপোনাৰ ভ্যাকচিনেশন কাৰ্ড ৰেডি টু ইউজ গতিকে বন্ধু বান্ধৱীসকল কিমান সহজ এইটো এতিয়া ইয়াৰে নেক্সট পাৰ্টত আপোনালোকে দেখা পাব মোবাইলত কি ধৰণৰে আমি এই কাৰ্ডটো উলিয়াব লাগে মানে কেনেকৈ বনাব উলিয়াব নহয় আসলতে কেনে ধৰণৰে বনাব পাৰো সেইটো নেক্সট পাৰ্টত মোবাইলত দেখুৱাই দিম গতিকে আজি যদি ভিডিওটো কিবা সহায়ক যেন লাগিছে ভিডিওটো লাইক কৰিবলৈ নাপাহৰিব আৰু যদি লগৰ বন্ধু বান্ধৱীক জনাবলৈ ইচ্ছা আছে গতিকে ভিডিওটো শেয়াৰ কৰি দিব আৰু সাবস্ক্ৰাইব কৰিবলৈ তো সেইটো ক'বই নালাগে সেইটো আপোনালোকে নিশ্চয় জানে গতিকে ভিডিওটো শেষলৈ চোৱাৰ বাবে আপোনালোকৰ ধন্যবাদ আজিলৈ এইখিনি ভিডিওটো ইয়াতে সামৰণি মাৰিছো